দেহ ব্যৱসায় মানৱ সৰবৰাহৰ বিৰুদ্ধে গুৱাহাটীত আৰক্ষীৰ অভিযান, ছগৰাকী মহিলাক আটক, 22গৰাকী মহিলাক সোধা পোছা। দেহ ব্যৱসায় মানৱ সৰবৰাহৰ বিৰুদ্ধে এতিয়া মহানগৰীৰ বিভিন্ন স্থানত অভিযান চলাই আছে ক্ৰাইম ব্ৰাঞ্চ আৰু পাণবজাৰ মহিলা আৰক্ষীয়ে। নিশাৰ ভাগলৈ আৰু অধিক লোক আৰক্ষীৰ জালত পৰাৰ সম্ভাৱনা। দেহ ব্যৱসায় মানৱ সৰবৰাহৰ অভিযোগত আৰক্ষীয়ে এতিয়ালৈকে আটক কৰিছে ছগৰাকীক। স্পাকিখনৰ ভুক্তভোগীসহ 22গৰাকীকৈ যুৱতীক সোধা পোছা অব্যাহত ৰাখিছে পাণবজাৰ মহিলা আৰক্ষী থানাত। ইতিমধ্যে গ্ৰেপ্তাৰ হোৱা মূল অভিযুক্তকাৰী জনৈক দাস নামৰ মহিলাগৰাকীয়ে ষড়যন্ত্ৰৰ বলি হোৱা বুলি মন্তব্য কৰে। আৰক্ষীয়ে লগতে গ্ৰেপ্তাৰ কৰিছে চিন্তা শৰ্মা নামৰ আন এজনক। দেহ ব্যৱসায় মানৱ সৰবৰাহৰ বিৰুদ্ধে গুৱাহাটীত চলিছে আৰক্ষীৰ অভিযান। ছগৰাকী মহিলা আটক হৈছে, 22গৰাকী মহিলাক সোধা পোছা এতিয়াও অব্যাহত ৰাখিছে। দেহ ব্যৱসায় মানৱ সৰবৰাহৰ বিৰুদ্ধে এতিয়া মহানগৰীৰ বিভিন্ন স্থানত অভিযান চলাই আছে ক্ৰাইম ব্ৰাঞ্চ আৰু পাণবজাৰ মহিলা আৰক্ষীয়ে। নিশাৰ ভাগলৈ আৰু অধিক লোক আৰক্ষীৰ জালত পৰাৰ সম্ভাৱনা আছে। দেহ ব্যৱসায় মানৱ সৰবৰাহৰ অভিযোগত আৰক্ষীয়ে এতিয়ালৈকে আটক কৰিছে ছগৰাকীক। স্পাকেইখনৰ ভুক্তভোগীসহ 22গৰাকীকৈ যুৱতীক সোধা পোছা অব্যাহত ৰাখিছে পাণবজাৰ মহিলা আৰক্ষী থানাত। ইতিমধ্যে গ্ৰেপ্তাৰ হোৱা মূল অভিযুক্তকাৰী জনৈক দাস নামৰ মহিলাগৰাকীয়ে ষড়যন্ত্ৰৰ বলি হোৱা বুলি মন্তব্য কৰে। আৰক্ষীয়ে লগতে গ্ৰেপ্তাৰ কৰিছে চিন্তা শৰ্মা নামৰ আন এজনক।